এই মুহূর্তত দিব লৈছো লাহৰি খাতৰ এক খবৰ। লাহৰি খাতত দুর্নীতির বিরুদ্ধে মানব শৃঙ্খল প্রতিবাদী কার্যসূচী আর বান খহনিয়ার স্থায়ী সমাধা বিচাৰি ওলাই আহিছে প্রতিবাদী সকল। আর বান খহনিয়া এতিয়া লাহৰি খাতৰ এখনকৈ ইখন গাঁও নিশ্চিহ্ন কৰিবলৈ ধৰিছে। আমি দৃশ্যাংশ আপোনালোকক দেখুৱাইছো। দুর্নীতির দুর্গ লাহৰি খাতত মানব শৃঙ্খল কার্যসূচী, ফুৰগাঁৱত মানব শৃঙ্খল কার্যসূচীৰে প্রতিবাদ সাব্যস্ত কৰিছে স্থানীয় ৰাইজে। বান খহনীয়া স্থায়ী প্ৰতিৰোধৰ দাবীত এনেদৰে প্ৰতিবাদী কাৰ্যসূচী হাতত লোৱা দেখিবলৈ পোৱা গৈছে। লাহৰি খাতৰ ফুৰগাঁৱৰ ৰাইজ ওলাই আহিছে প্ৰতিবাদস্থলীলৈ আৰু জনপ্ৰতিনিধিৰ হোৱা আশ্বাসৰ বিৰুদ্ধে গৰজি উঠিছে লাহৰি খাতৰ জনতা। খহনীয়াই লাহে লাহে নিশ্চিহ্ন কৰিছে লাহৰি খাতৰ বিস্তীৰ্ণ অঞ্চল। বান খহনীয়াৰ সমস্যা শীঘ্ৰে সমাধান নকৰিলে জংগী আন্দোলনৰ হুংকাৰ দিছে প্ৰতিবাদকাৰীসকলে। আৰু বান খহনীয়াৰ স্থায়ী প্ৰতিৰোধৰ দাবীত এনেদৰে মানৱ শৃংখল প্ৰতিবাদী কাৰ্যসূচী দেখিবলৈ পোৱা গৈছে। জনপ্ৰতিনিধিৰ প্ৰতিশ্ৰুতি অসাৰ হোৱাত ক্ষোভিত হৈ পৰিছে স্থানীয় ৰাইজ। এটা মানৱ শৃংখল কাৰ্যসূচী লৈছোঁ, এই কাৰ্যসূচী এইকাৰণে লৈছোঁ, আজি ইমান বছৰে আমাৰ ঘোঁৰাখনীয়া হৈ আছে, কোনো ধৰণৰ পাৰ্মানেণ্ট চলিউশ্যন নাই। তাৰ কাৰণে আমি আমাৰ বুঢ়াগাঁও ৰাইজে এইটো ভাবি কৰিছোঁ যাতে আমাৰ অসম চৰকাৰক যাতে আমাৰ এই যিটো নেকি আমাৰ ঘোঁৰাখনীয়া হৈ আছে প্ৰতি বছৰে, এইটো যাতে স্থায়ী সমাধান কৰক। কাৰণ আমাৰ ইয়াত বহুত নেতা পালি গৈছে, কোনো ধৰণৰ কাম নাই। কাৰণ এইকাৰণে কাম নাই, আজি ইমান বছৰে মন্ত্ৰী এম এল এ কিবা কিবি হৈ গৈছে, কিন্তু আজিলৈকে কোনো ধৰণৰ স্থায়ী সমাধান কৰিব নাই। কোনো সংগঠন নহয়। আজি আমি বুঢ়াগাঁও ৰাইজে নিজে ওলাই আহিছোঁ, নিজা পেটৰ ভোক নিজে ওলাইছোঁ আৰু নিজে ক'ব লাগিব। আৰু যিমান দিনলৈকে আমাৰ এই দাবী নামানিব, আগন্তুক দিনতো আমি কাৰ্যসূচী কৰিম। আৰু আমাৰ এটাই দাবী, আমাৰ স্থায়ী সমাধান লাগে। কিছুদিন আগত আমি মুখ্যমন্ত্ৰী মহোদয়ক মেমৰাণ্ডাম দিয়া হ'ল, তেতিয়া মুখ্যমন্ত্ৰী মহোদয়ক অনুৰোধ কৰাত মুখ্যমন্ত্ৰী মহোদয়ে আমাক নিজে প্ৰতিশ্ৰুতি দিলে যে বুঢ়াগাঁৱত আহিব। আমি ক'লোঁ যে বুঢ়াগাঁও ৰাইজে আপোনালৈ আশাৰে বাট চাই আছে, আপুনি নিজ চকুৰে এবাৰ চাই কিনি যাওক যে আমাৰ দুৰ্দশা কি হৈ আছে। তেতিয়া এখেতে প্ৰতিশ্ৰুতি দিলে। এতিয়ালৈকে বুঢ়াগাঁও ৰাইজে আমি আশাৰে বাটি চাই আছোঁ আৰু আজি মানৱ শৃংখলৰ জৰিয়তে আমি আপোনালোকৰ জৰিয়তে আমি আমাৰ অসম চৰকাৰক, আমাৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক বাৰ বাৰ কৰজোৰে অনুৰোধ জনাব বিচাৰোঁ যে আপুনি আহক, একবার নিজ চকুরে আহি কিনে চাই যাক আর আমার যে স্থায়ী সমাধানের কিবা একটা ব্যবস্থা করে যাক। নালাগে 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 নালা